নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, অসমীয়া শিক্ষামূলক ইউটিউব চেনেল আপোনালৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আমি আজি এই ভিডিঅ'টিত অসম পেট্ৰকেমিকেলছত ওলোৱা বিভিন্ন পদৰ বিষয়ে আলোচনা কৰিম। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোক জনাওঁ যে আপোনালোকে এতিয়ালৈকে যদি আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে এতিয়াই ভিডিঅ'টোৰ তলত থকা ছাবস্ক্ৰাইব বুটনটোত ক্লিক কৰি আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰি লওক, কিয়নো আমি প্ৰতিদিনে এই ধৰণৰ ভিডিঅ'সমূহ আপোনালোকৰ বাবে লৈ আহিম। তেন্তে পলম নকৰি আহক, আৰম্ভ কৰোঁ আমাৰ আজিৰ ভিডিঅ'টি। অসম পেট্ৰকেমিকেলছ লিমিটেডত 2018 বৰ্ষৰ বাবে বিভিন্ন পদ খালী হৈছে। পদটো হৈছে DGM মাৰ্কেটিঙৰ। ইয়াৰ বাবে লাষ্ট ডেট অৰ্থাৎ অন্তিম তাৰিখ হৈছে এপ্লাই কৰাৰ 5/9/2018, অৰ্থাৎ 5 ছেপ্টেম্বৰ 2018। নেম অফ দ্য পোষ্ট হৈছে ডেপুটি জেনেৰেল মেনেজাৰ মাৰ্কেটিং DGM। নম্বৰ পোষ্ট হৈছে এটা এডুকেশ্যন কোৱালিফিকেশ্যন অৰ্থাৎ শিক্ষাগত অৰ্হতা হৈছে গ্ৰেজুৱেট ইন ছায়েন্স, অৰ্থাৎ ছায়েন্স গ্ৰেজুৱেট হ'ব লাগিব, অৰ কমাৰ্চ অৰ ইঞ্জিনিয়াৰিং উইথ MBA ফুল টাইম, অৰ্থাৎ ছায়েন্স গ্ৰেজুৱেট অথবা কমাৰ্চ গ্ৰেজুৱেট অথবা MBA যদি হয় ফুল টাইম, তেতিয়াহ'লে ইয়াত এপ্লাই কৰিব পাৰিব। এক্সপিৰিয়েঞ্চৰ ক্ষেত্ৰত কোৱা হৈছে যে ইয়াত মিনিমাম 20 বছৰৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে। এজ অৰ্থাৎ বয়স হৈছে 50 বছৰলৈকে এপ্লাই কৰিব পাৰিব, 18 বছৰৰ পৰা 50 বছৰ বয়সলৈকে এপ্লাই কৰিব পাৰিব। পে হৈছে, দৰমহা নিৰিখ হৈছে 12,000 টকাৰ পৰা 40,000 টকালৈকে দৰমহা হ'ব, আৰু লগত 7,200 টকাকৈ গ্ৰেড পে পাব। হাউ টু এপ্লাই, কেনেদৰে এপ্লাই কৰিব, আপুনি আপোনাৰ প্ৰয়োজনীয় নথিপত্ৰসমূহৰ সৈতে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি পেলাই আজিৰ পৰা 20 দিনৰ ভিতৰত অফলাইন যোগে পঠিয়াব লাগিব। তেওঁলোকৰ এড্ৰেছটো হৈছে জেনেৰেল মেনেজাৰ HR আছাম পেট্ৰকেমিকেলছ লিমিটেড, PO পৰ্বতপুৰ নামৰূপ ডিষ্ট্ৰিক্ট ডিব্ৰুগড়। পিন নম্বৰ হৈছে 786623 আছাম। পুনৰবাৰ কৈ দিছোঁ তেওঁলোকৰ এড্ৰেছটো, জেনেৰেল মেনেজাৰ HR আছাম পেট্ৰকেমিকেলছ লিমিটেড, PO পৰ্বতপুৰ নামৰূপ ডিষ্ট্ৰিক্ট ডিব্ৰুগড়। পিন নম্বৰ হৈছে 786623 আছাম। এইটো হৈছে তেওঁলোকৰ এড্ৰেছ। এতিয়া চাই লওক আহক তেওঁলোকৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টটো। এইটো হৈছে তেওঁলোকৰ অফিচিয়েল এডভাৰ্টাইজমেণ্ট, ইয়াতো একেখিনি কথাই লিখিছে। তেন্তে প্ৰিয় বন্ধু বান্ধৱীসকল, আপুনি যদি ভাবি আছে এই পত্ৰত এপ্লাই কৰিম বুলি, সোনকালে এপ্লাই কৰিব পাৰে। তেন্তে প্ৰিয় বন্ধু বান্ধৱীসকল, আজিলৈ এই ভিডিঅ'টো ইমানেই। ভিডিঅ'টো চাই যদি ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে এনেধৰণৰ ভিডিঅ'সমূহ চাই থাকিবৰ বাবে আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ। জয় অসম।